2020 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা 2022 চনৰ মাৰ্চ মাহলৈকে আব্দুস সাতাৰ নামৰ এজন শিক্ষকৰ ওচৰত ইংলিছৰ টিউশ্যন লৈ আছিলোঁ। টিউশ্যনৰ সূত্ৰে তেওঁ অকলশৰীয়া মই অকলে টিউশ্যন লোৱা সুযোগ কটে তেওঁ মোৰ লগত অকণমান অপব্যৱহাৰ কৰিছিলে। অপব্যৱহাৰ মানে তেওঁ মোক শৰীৰত অলপ টাচ কৰে বেয়া ধৰণে, আৰু তাৰ লগতে তেওঁ মোক ভাবুকিও দি থৈছিলে যদি মই কেনেবাকে এই কথাবিলাক মোৰ ঘৰত নাইবা কাৰোবাক জনাওঁ তেতিয়াহ'লে তেওঁ মোৰ মৃত্যু ভাবুকিৰ লগতে মোৰ শিক্ষা জীৱনটো শেষ কৰি দিয়াৰ ভাবুকি দি থৈছিলে। সেই ভয়তে মই আজি এবছৰ দিনে এই কথাখিনি উলিওৱা নাছিলোঁ, কিন্তু যেতিয়া আৰু এগৰাকী ছোৱালীৰ লগত এনেকুৱা হোৱা দেখাত, তেওঁ মোৰ ভগ্নীয়ে হয়, তেওঁ যেতিয়া মোৰ তেওঁৰ লগতো একেখিনি ঘটনাই হ'ল, তেতিয়া মই ৰৈ নাথাকিলোঁ। মোৰ ছোৱালী দুইজনীয়ে মানে আব্দুস সাত্তাৰ বোলা এজনৰ ওচৰত, এজন শিক্ষক, ইংলিছ শিক্ষকৰ ওচৰত টিউশ্যন কৰিছিলে। তেওঁ বহুত বেয়া ব্যৱহাৰ কৰিছিলে ছোৱালীকেইজনীক, আৰু মানে তেওঁ মৃত্যুৰ ভয় দেখুৱাইছিলে, ঘৰৰ মানে দেউতাক নাইকিয়া, গতিকে ঘৰখনৰ মানে অশান্তি কৰিম, কিবা কৰিম, তহঁতক মানে মাৰপিট কৰিম, এনেকুৱা বহুত ভাবুকি দিছিলে। ভাবুকি দিয়াৰ কাৰণে সিহঁতি কথাখিনি নক'লে। ইতিমধ্যে ডাঙৰ ছোৱালীজনী মোৰ মানে মানসিকভাৱে তাই বহুত মানে কথাখিনি খুলি ক'ব নোৱাৰি, মানসিকভাৱে তাই মানসিক ৰোগী হৈ গৈছিলে। মই তাইৰ লগত মানে ডক্টৰৰ ট্ৰিটমেণ্ট কৰি বাৰু অলপ ঠিক হ'ল, কিন্তু তাৰপিছত সৰুজনীয়ে ক্লাছ কৰিলে, যেতিয়া সৰুজনীয়ে কৰিলে, সৰুজনীয়ে এই কথাখিনি তাইৰ লগতো একেখিনি হোৱাৰ কাৰণে তাই মানে মোক ক'লে যে ছাৰ, মা মই ছাৰৰ লগত টিউশ্যন নকৰোঁ, গ্ৰুপতহে কৰিম, অকলে নকৰোঁ মানে গ্ৰুপত কৰিম, তেওঁ অকলে কৰে মানে, তাহাঁতক মানে গাই পাই হাত মানে দিয়ে নি যিবিলাক, সেই কথাখিনি তাহাঁতি লুকুৱাই থৈছিলে মোৰ, মানে ময়ো অলপ অসুখীয়া সেইকাৰণে লুকুৱাই থৈছিলে। কিন্তু এতিয়া মানে কথাখিনি গম পোৱা হৈছে, আৰু গম পোৱা হোৱাৰ কাৰণে আমি এখন এজাহাৰ দিছোঁ কালি থানাত, আৰু তেখেতক নামদি থানাই এৰেষ্ট কৰি আনিছে। গতিকে এতিয়া মই মোৰ ছোৱালীকেইজনীক তেওঁ যিখিনি শাৰীৰিক আৰু মানসিক নিৰ্যাতন কৰিছিলে ইমান দিনে, গতিকে তাই মোক উচিত ন্যায় লাগে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।